মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় খণ্ড স্বাধীনতৰ ভাৰত ৰাজনীতি এই খণ্ডৰ অন্তৰ্গত তোমালোকৰ পাঁচ নম্বৰ পাঠটো তোমালোকৰ পাঁচ নম্বৰ পাঠটোৰ নাম হৈছে কংগ্ৰেছ ব্যৱস্থাৰ প্রতি প্ৰত্যাহ্বান আৰু পুনৰ প্ৰতিষ্ঠা ছাত্ৰ ছাত্ৰীসকল আজি এই চেপ্তাৰৰ অন্তৰ্গত হায়াৰ ছেকেণ্ডেৰীৰ ফাইনেল এক্সামত সততে আহি থকা কুৱেশ্যন কেইটামান তোমালোকৰ ওচৰত লৈ আহিছোঁ তেন্তে অহা ভিডিঅ'টো আৰম্ভ কৰোঁ এক প্ৰত্যাহ্বানসমূহ আলোচনা কৰা চনত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পিছত তেওঁ উত্তৰাধিকাৰী কোন হ'ব সেয়ে লৈ কংগ্ৰেছ দলৰ ভিতৰৰ ভাগত যথেষ্ট মতানৈক্যৰ সৃষ্টি হয় নেহেৰুৰ নেতৃত্বত নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰা ভাৰতবৰ্ষই তেওঁ মৃত্যুত গুৰুতৰ প্ৰত্যাহ্বানৰ সন্মুখীন হয় জৱাহৰলাল নেহেৰুৰ মৃত্যুত উত্থাপিত আন এটি প্ৰশ্ন হৈছে নেহেৰুৰ অৱৰ্তমানত ভাৰতৰ গণতান্ত্ৰিক পৰম্পৰা বৰ্তি থাকিবনে অন্যান্য বহু সদ্য স্বাধীন দেশৰ দৰে ভাৰতেও গণতান্ত্ৰিক উত্তৰাধিকাৰীৰ নিৰ্বাচনত ব্যৰ্থ হব নেকি কিয়নো এনে হলে সামৰিক শাসন প্ৰৱৰ্তনৰো সম্ভাৱনা থাকে নেহৰুৰ মৃত্যুৰ পাছত উত্তৰাধিকাৰী সমস্যা সমাধান হ'বলৈ নাপাওঁতে আন বহুতো সমস্যা যেনে দুৰ্ভিক্ষ অসমতা দৰিদ্ৰতা সাম্প্ৰদায়িক আৰু আঞ্চলিক বিভাজনে আদিয়ে গণতান্ত্ৰিক আঁচনিসমূহ বিফল কৰাৰ উপৰিও দেশখনক জুৰুলা কৰি তোলে সেয়েহে নাইনটিন ছিক্সটি দশকত বিপদজনক যুগ বা সংকটৰ যুগ বুলি কোৱা হয় অৱশ্যে কংগ্ৰেছ নেতৃবৃন্দই বিশ্বংখ্যণতাৰে লাল বাহাদুৰ শাস্তিক প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত কৰে নাইণ্টিন ছিক্সটি ফ'ৰ চনৰ পৰা নাইণ্টিন ছিক্সটি ছিক্স চনলৈকে শাস্ত্ৰীৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হয় আৰু উপৰোক্ত সমস্যাসমূহ সমাধান কৰিবলৈ পদক্ষেপ গ্ৰহণ কৰে এইদৰে শাস্ত্ৰীৰ নেতৃত্বত ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটত উদ্ভৱ হোৱা উত্তৰাধিকাৰীৰ সমস্যাৰ লগতে অন্যান্য প্ৰত্যাহ্বানসমূহ সমাধানৰ চেষ্টা কৰা হয় দুই নম্বৰ ভাৰতীয় ৰাজনৈতিক বিশাল মিত্ৰতা বুলিলে কি বুজা উত্তৰ নাইভেণ্টি ওৱান চনত নিৰ্বাচনত পাক মুহূৰ্তত কংগ্ৰেছক ক্ষমতাৰ পৰা আঁতৰাই প্ৰধান বিৰোধী দলসমূহ যেনে সংযুক্ত সমাজবাদী পাৰ্টী ভাৰতীয় জনসংঘ স্বতন্ত্ৰ আৰু ক্ৰান্তিৰ একলগ হৈ এক মিত্ৰজোঁট গঠন কৰে এই মিত্ৰজোঁটৰ বিশাল মিত্ৰতা বা গ্ৰেণ্ড এলায়েন্স বুলি কোৱা হয় এই যুঁটটোৱে পঞ্চম সাধাৰণ নিৰ্বাচনত কংগ্ৰেছক পৰাস্ত কৰিবলৈ ইন্দিৰা হাতাও ধনী ব্যৱহাৰ কৰিছিল তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ লাল বাহাদুৰ শাস্ত্ৰীৰ চমু শাসনকালত সন্মুখীন হোৱা প্ৰত্যাহ্বান দুটা কি কি উত্তৰ এক ভাৰত চীন যুদ্ধৰ পাছৰ পৰা ভাৰতীয় অৰ্থনীতি পুনৰ উদ্ধাৰ কৰা আৰু খাদ্য সংকট মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাটো এক বৃহৎ প্ৰত্যাহ্বান আছিল দুই নম্বৰ নাইনটিন ছিক্সটি ফাইভ চনত পাকিস্তানে কৰা আক্ৰমণৰ সময়ত ভাৰতত ৰক্ষা কৰা আৰু এক সফল যুদ্ধ পৰিকল্পনা কৰাটো শাস্ত্ৰীৰ বাবে গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান আছিল ভাৰতীয় ৰাজনীতিত আয়াৰাম গয়াৰাম কৌতুকটোৰ তাৎপৰ্য কিভেন চনৰ নিৰ্বাচনৰ পিছত ভাৰতীয় ৰাজনীতিক দল ত্যাগ ৰাজনীতিয়ে বিশেষ তাৎপৰ্য বহন কৰিছিল এই সময়ছোৱাত হাৰিয়ানাৰ এগৰাকী বিধায়কে সাত ঘণ্টাত তিনিবাৰকৈ দল সলনি কৰি এক নতুন অভিলেখ সৃষ্টি কৰে হাৰিয়ানাৰ বিধায়ক গয়াৰামে প্ৰথমে কংগ্ৰেছৰ পৰা সংযুক্ত ফ্ৰণ্টলৈ আহে তাৰ দুঘণ্টাৰ পিছত পুনৰ কংগ্ৰেছত যোগদান কৰে তাৰ পাছত পুনৰ জাতীয় ফ্ৰণ্টলৈ গমন কৰে তাৰ কিছু মুহূৰ্তৰ পিছতেই পুনৰ কংগ্ৰেছলৈ অহাৰ মন মেনে ইয়াতে উত্তেজিত হৈ হাৰিয়ানাৰ বিধায়ক ৰাও বীৰেন্দ্ৰ সিঙে সংবাদ মাধ্যমৰ আগত তাৎস কৰি কয় যে গয়াৰাম এতিয়া আয়াৰাম তেতিয়াৰ পৰা আয়াৰাম গয়াৰাম দন্ত ত্যাগ ৰাজনীতিৰ অন্যতম ধ্বনি হৈ পৰে পাঁচ নম্বৰ কুৱেশ্যনটো আহিছোঁ নাইণ্টিন ছিক্সটি নাইন চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বিষয়ে চমুকৈ লিখা এইটো দুহেজাৰ ষোল্ল চনত আহিছে আৰু দুহেজাৰ ঊনৈছ চনত আহিছে এই কুৱেশ্যনটো আন এক ধৰণে আহে এইটো হৈছে নাইণ্টিন ছিক্সটি নাইন চনৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ সৈতে জড়িত বিতৰ্কৰসমূহ আলোচনা কৰা উত্তৰ ইন্দিৰা গান্ধীয়ে আৰু চিণ্ডিকেটৰ মাজৰ সংঘাতে নাইন চনত তীব্ৰ ৰূপ ধাৰণ কৰে সেই সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি জাকিৰ হুছেইনৰ মৃত্যু হয় খালী হোৱা ৰাষ্ট্ৰপতিৰ আসনখনক লৈ এক নতুন সংঘাতে গা কৰি উঠিছিল ইন্দিৰা গান্ধীৰ বাধা স্বত্বেও চিণ্ডিকেটে তেওঁ বহু দিনৰ বিৰোধী তথা সেই সময়ৰ লোকসেৱাৰ অধ্যক্ষ এন সঞ্জীৰ ৰেজিক কংগ্ৰেছৰ অফিচিয়েল প্ৰাৰ্থী হিচাপে মনোনীত কৰে ইয়াৰ বিপৰীতে ইন্দিৰা গান্ধীয়ে সেই সময়ৰ উপ ৰাষ্ট্ৰপতি ভি ভি গিৰিক নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনীত কৰে তেওঁ সেই সময়ত বহু জনপ্ৰিয় আঁচনি বন্ধ কৰে এই বিষয়ত অসন্তুষ্ট হৈ সেই সময়ৰ উপ প্ৰধানমন্ত্ৰী আৰু বিত্তমন্ত্ৰী মুৰাৰজী দেশাই পদত্যাগ কৰে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনক লৈ দুয়ো দলৰ মাজত নিজ নিজ শক্তি প্ৰদৰ্শনৰ বাবে তীব্ৰ প্ৰতিযোগিতা আৰম্ভ হয় কংগ্ৰেছ দলে তেওঁলোকক তেওঁলোকৰ সকলো সাংসদ বিধায়ক দলীয় প্ৰাৰ্থীক ভোট দিয়াৰ বাবে নিৰ্দেশ জাৰি কৰিছিল ইফালে ইন্দিৰা গান্ধীয়ে মনে পানে ভি ভি গিৰিক সমৰ্থন কৰি সকলোকে বিবেক ভোট দিবলৈ আহ্বান কৰিছিল অৱশেষত ভি ভি গিৰি জয়যুক্ত হ'ল আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰিজিয়ে পৰাজয় বৰণ কৰে দলীয় প্ৰাৰ্থীৰ পৰাজয়ে কংগ্ৰেছ দলক আনুষ্ঠানিকভাৱে বিভাজন কৰে কিন্তু ইন্দিৰা গান্ধীয়ে তেওঁ গোটহে প্ৰকৃত কংগ্ৰেছ বুলি দাবী কৰে নাইনটিন ছিক্সটি নাইন চনৰ নৱেম্বৰ মাহত কংগ্ৰেছ অ' আৰু ইন্দিৰা গান্ধীৰ গোটটোক কংগ্ৰেছ আৰ নামেৰে নামাকৰণ কৰা হৈছিল এই দল দুটাক পুৰণি আৰু নতুন কংগ্ৰেছ নামেৰে জনা যায় ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ নাইণ্টিন ছেভেণ্টি ওৱান চনৰ নিৰ্বাচনত আৰু কংগ্ৰেছৰ পুনৰ উদ্ধাৰৰ সম্পৰ্কে চমুকৈ আলোচনা কৰা উত্তৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ বিভাজনে ইন্দিৰা গান্ধীৰ চৰকাৰক সংখ্যালঘু পৰিণত কৰে যদিও চি পি আই আৰু ডি এম কে দলকে ধৰি আন কেইবাটাও দলৰ সমৰ্থন লৈ গান্ধী চৰকাৰ বৰ্তি আছিল সেই সময়ত ইন্দিৰা গান্ধীয়ে ভূমি সংস্কাৰ আইন দ্ৰুতগতিৰ কাৰ্যকৰী কৰিবলৈ অভিযান চলাইছিল তেওঁ আন ৰাজনৈতিক দলৰ পৰা সকাহ পাবৰ বাবে তথা সংসদত নিজৰ স্থিতি সবল কৰাৰ বাবে আৰু জনপ্ৰিয় আঁচনিসমূহ কাৰ্যকৰী কৰাৰ বাবে জনাদেশ লাভ কৰিবলৈ নাইণ্টিন চেভেণ্টি চনৰ ডিচেম্বৰ মাহত লোকসভা ভংগ কৰিবলৈ পৰামৰ্শ আগবঢ়ায় নাইণ্টিন চেভেণ্টি ওৱান চনৰ ফেব্ৰুৱাৰী মাহত দেশৰ লোকসভাৰ পঞ্চম নিৰ্বাচন অনুষ্ঠিত হয় এই নিৰ্বাচনত কংগ্ৰেছ অ' আৰু কংগ্ৰেছ আৰ দুয়ে নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা চলাইছিল কংগ্ৰেছ আৰণ পূৰ্বৰ দুৰ্বল কংগ্ৰেছৰ এটা অংশ আৰু প্ৰকৃত সাংগঠনিক শক্তি কেৱল কংগ্ৰেছ উৰুহাটত আছিল বুলি সকলোৱে বিশ্বাস কৰিছিল ইন্দিৰা গান্ধীক দুৰ্বল কৰাৰ কাৰণে সকলো বিৰোধী একগোট হৈ মহা যোটবন্ধন বা বৃহৎ শক্তিবন্ধন গঠন কৰে আনফালে ইন্দিৰা গান্ধীয়ে প্ৰচাৰ অনুষ্ঠানত কৈছিল যে বৃহৎ মহাজোঁট বন্ধনৰ কোনো ৰাজনৈতিক সু সংগঠিত আঁচনি নাই আৰু তেওঁলোকৰ মূল আঁচনি হৈছে কেৱল ইন্দিৰা হতাও ইয়াৰ বিপৰীতে ইন্দিৰা গান্ধীৰ মূলমন্ত আঁচনি গৰীবী হতাও তেওঁ ৰাজহুৱা খণ্ডৰ উন্নয়ন গাঁৱলীয়া মাটিৰ ওপৰত সৰ্বোচ্চ সীমা নিৰ্ধাৰণ আয় আৰু সুবিধা ৰাজকুমাৰসকলৰ বিশেষ সুবিধা কৰ্তন ইত্যাদি আঁচনি লৈছিল এইবোৰে ভূমিহীন আৰু শ্ৰমিক শ্ৰেণীৰ লগতে দলিত সংখ্যালঘু আদিবাসী মহিলা আৰু নিবনুৱাসকলক আকৰ্ষিত কৰিছিল এইদৰে বিভিন্ন উপায় অৱলম্বন কৰি ইন্দিৰা গান্ধীৰ ৰাজনৈতিক সমৰ্থন আদায় কৰিবলৈ সক্ষম হৈছিল অতি আশ্চর্যজনকভাৱে ভাৰতৰ পঞ্চম লোকসভা নিৰ্বাচনত নাইণ্টিন ছেভেণ্টি থ্ৰী চনৰ ফ'ৰ হাণ্ড্ৰেড এইট্টি ফ'ৰ আসনৰ ভিতৰত ইন্দিৰা গান্ধীৰ কংগ্ৰেছে থ্ৰী হাণ্ড্ৰেড ফিফটি টুখন আসন লাভ কৰি আধিপত্য বিস্তাৰ কৰে তেওঁ দলেই প্ৰকৃত কংগ্ৰেছ বুলি দাবী কৰি ভাৰতৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ স্থান দখল কৰিবলৈ সক্ষম হয় সাত নম্বৰ কুৱেশ্যনটো আহিছোঁ মৰ্চা চৰকাৰৰ যিকোনো চাৰিটা বৈশিষ্ট্য নিশা এইটো দুহেজাৰ চৈধ্য চনত আহিছে দুহেজাৰ ষোল্লত আহিছে দুহেজাৰ ওঠৰত আহিছে আৰু দুহেজাৰ ঊনৈছত আহিছে গতিকে পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট পৰীক্ষাৰ কাৰণে চাবা উত্তৰ নাইনটিন ছিক্সটি চেভেন চনৰ পিছৰ পৰা ভাৰতীয় ৰাজনীতিৰ ৰাজ্যিক পৰ্যায়ত আৰু নাইণ্টিন ছেভেণ্টি ছেভেন চনৰ পৰা কেন্দ্ৰীয় পৰ্যায়ত মৰ্চা চৰকাৰৰ আৰম্ভণি হৈছিল তলত মৰ্চা চৰকাৰৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা হ'ল এক মৰ্চা চৰকাৰ দুই বা তাতোধিক ৰাজনৈতিক দল সংযুক্ত হৈ থাকে দুই মৰ্চা চৰকাৰত অন্তৰ্ভুক্ত হৈ থকা ৰাজনৈতিক দলসমূহৰ আদৰ্শ বেলেগ বেলেগ মৰ্চা চৰকাৰ অস্থায়ী বা অস্থিৰ এই চৰকাৰৰ যিকোনো সময়ত পতন ঘটিব পাৰে চাৰি মৰ্চা চৰকাৰত আঞ্চলিক দলসমূহেও প্ৰাধান্য বিস্তাৰ কৰে আঠ নম্বৰ কুৱেশ্যনলৈ আহিছো ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্তৰ নাম কি আছিল এইটো দুহেজাৰ পোন্ধৰ চনত আহিছে উত্তৰটো হ'ব সুকুমাৰ সেন ন নম্বৰ দল ত্যাগৰ অৰ্থ কি এইটো দুহেজাৰ চৈধ্যটো আহিছে দুহেজাৰ তেইছতো আহিছে উত্তৰ দল ত্যাগে দল ত্যাগ কৰি আন এটা দললৈ যোৱাটোক বুজায় দহ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ ভাৰতত কোনটো দশকক ভয়ংকৰ দশক হিচাপে আখ্যা দিয়া হয় এইটো দুহেজাৰ বাৰ চনত আহিছে এইটো হ'ব নাইনটিন ছিক্সটি দশকক এঘাৰ নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতীয় দলীয় ব্যৱস্থাৰ দুটা বৈশিষ্ট লিখা এইটো দুহেজাৰ ষোল্ল চনত আহিছে উত্তৰ ভাৰতীয় দলীয় ব্যৱস্থাৰ বহুদলীয় ব্যৱস্থা থকা দেখা যায় দুই ভাৰতীয় দলীয় ব্যৱস্থাত দল ত্যাগৰ প্ৰথা দেখা যায় বাৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতৰ নিৰ্বাচনী আয়োগ কেতিয়া গঠন কৰা হৈছিল ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্ত কোন আছিল এইটো দুহেজাৰ সোতৰ চনত আহিছে উত্তৰটো হ'ব ভাৰতৰ নিৰ্বাচনী আয়োগ নাইনটিন ফিফটি চনৰ টুৱেণ্টি ফাইভ জানুৱাৰীত গঠন কৰা হৈছিল ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচন আয়ুক্ত আছিল সুকুমাৰ চেন তেৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ নাইনটিন ছিক্সটি নাইন চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলীয় প্ৰাৰ্থী কোন আছিল নিৰ্বাচনত কোনে জয়লাভ কৰিছিল উত্তৰ কংগ্ৰেছৰ প্ৰাৰ্থী আছিল নিনিম সঞ্জীৱা ৰেড্ডী জয়লাভ কৰিছিল ভি ভি গিৰি চৈধ্য নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ স্বাধীনতাৰ পিছত ভাৰতৰ ৰাজনীতিত কংগ্ৰেছ দলৰ আধিপত্যৰ কাৰণসমূহ চমুকৈ আলোচনা কৰা উত্তৰ স্বাধীনতাৰ পিছত ভাৰতৰ ৰাজনীতিত কংগ্ৰেছ দলৰ আধিপত্যৰ কাৰণসমূহ হ'ল ক বৃটিছ উপনিৱেশবাদৰ পৰামুক্ত কৰাৰ বাবে কংগ্ৰেছৰ নেতৃত্বত আন্দোলন গঢ়ি উঠিছিল কংগ্ৰেছৰ নেতৃত্বই পৰৱৰ্তী কালত দলটোৰ জনপ্ৰিয়তা কৰিছিলে দলটো অতি পুৰণি আৰু সু সংগঠিত দল নিৰ্বাচন বিষয়ত আন্দোলনতকৈ এই দল পৰিপক্ক ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ সময়ত কংগ্ৰেছ দলে ইয়াৰ ভেটি দেশখনৰ গাঁৱে ভূঞে চহৰে নগৰে সকলো স্তৰতে শক্তিশালী কৰি তুলিছিল স্বাধীনতা আন্দোলনৰ লগত জড়িত কংগ্ৰেছী নেতাসকলৰ ব্যক্তিত্ব আৰু নিকা ভাৱমূৰ্তিৰ বাবেও এই দল জনপ্ৰিয় হৈ পৰিছিল সাধাৰণ নিৰ্বাচনটোৰ ওপৰত টোকালিখা উত্তৰ ভাৰতবৰ্ষৰ ৰাজনীতিত আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু ঐতিহাসিক নিৰ্বাচনটোৱেই হৈছে চতুৰ্থ সাধাৰণ নিৰ্বাচন নাইনটিন ছিক্সটি চেভেনৰ এই নিৰ্বাচনে পূৰ্বৰ নিৰ্বাচনৰ ধাৰাৰ আমূল পৰিৱৰ্তন সাধন কৰে ইন্দিৰা গান্ধী প্ৰধানমন্ত্ৰী হোৱাৰ মাত্ৰ এবছৰৰ পিছত এই নিৰ্বাচন অনুষ্ঠিত হয় সেই সময়ত ইন্দিৰা গান্ধী আছিল ৰাজনৈতিকভাৱে তেনেই অনভিজ্ঞ আৰু নতুন তাৰোপৰি দুৰ্ভিক্ষ মহামাৰী সাম্প্ৰদায়িক সংঘৰ্ষ অৰ্থনৈতিক দুৰৱস্থা মূল্যবৃদ্ধি নিবনুৱা সমস্যা ইত্যাদি দেশখনক জুৰুলা কৰি তুলিছিল তেনে পৰিস্থিতিত হৰত আইন শৃংখলাৰ সমস্যাৰ উদ্ভৱ হৈছিল আৰু সকলো বিৰোধী একগোট হৈ কংগ্ৰেছৰ বিৰুদ্ধে থিয় দিছিল ফলত লোকসভা আৰু বিধানসভা উভয়তে কংগ্ৰেছে বাৰুকৈ মুখ ঠেকেচা খাইছিল বহু ৰাজনৈতিক বিশেষজ্ঞই এই নিৰ্বাচনক ৰাজনৈতিক ভূমিকম্প আখ্যা দিছে এই নিৰ্বাচনৰ ফলস্বৰূপে দলটোত দল ত্যাগৰ প্ৰৱণতাই দেখা দিয়াৰ উপৰিও দলৰ মাজত বিভাজনৰ সৃষ্টি হৈছিল উল্লেখযোগ্য যে নাইনটিন ছিক্সটি ছেভেন চনৰ এই চতুৰ্থ সাধাৰণ নিৰ্বাচনতে ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে অকংগ্ৰেছী দল লগ লাগি মৰ্চা চৰকাৰ গঠন কৰে তাৰোপৰি এই নিৰ্বাচনত নখন ৰাজ্যত কংগ্ৰেছে চৰকাৰ গঠন কৰিব নোৱাৰিলে ইয়াৰে সাতখন ৰাজ্যত কংগ্ৰেছে সংখ্যাগৰিষ্ঠতা হেৰুৱালে আৰু দুখন ৰাজ্যত দন্ত ত্যাগৰ বাবে চৰকাৰ গঠন কৰিব নোৱাৰিলে এইদৰে নাইণ্টিন ছিক্সটি চেভেন চনৰ নিৰ্বাচনৰ পিছৰ পৰা কংগ্ৰেছৰ আধিপত্যৰ পৰিসমাপ্তি ঘটে চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ সময়ত কংগ্ৰেছ দলে সন্মুখীন হোৱা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বানসমূহ কি কি উত্তৰ ভাৰতৰ তিনিটা সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছ দলে সংখ্যাগৰিষ্ঠ লাভ কৰিছিল যদিও নাইনটিন ছিক্সটি চেভেন চনৰ সাধাৰণ নিৰ্বাচনটো চতুৰ্থ সাধাৰণতে কংগ্ৰেছ দলে ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হয় কেন্দ্ৰ আৰু ৰাজ্য উভয়তে মূলতে থকা গুৰুত্বৰ প্ৰত্যাহ্বানসমূহ আলোচনা কৰা হ'ল এক নম্বৰ অ কংগ্ৰেছ বান গণতন্ত্ৰত বিৰোধী দলৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ সেই সময়ত ভাৰত বিৰোধী দলসমূহে অনুভৱ কৰিছিল যে তেওঁলোকৰ মাজৰ বিভাজনে বা অমিলে কংগ্ৰেছ দলক নিৰ্বাচনৰ জয়লাভত সহায় কৰিছে সেয়েহে বিভিন্ন নীতি আদৰ্শ তথা প্ৰভেদ থকাৰ স্বত্তে দলবোৰ লগ হৈ কংগ্ৰেছ বিৰোধী গোট গঠন কৰে যাক অকংগ্ৰেছ বাদ বুলি কোৱা হয় এই অকংগ্ৰেছ বাদ কংগ্ৰেছ দলে দলৰ সন্মুখত দেখা দিয়া এটা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান দল ত্যাগ চৰকাৰ গহা আৰু ভঙাৰ দিশত দল ত্যাগীসকলৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ চতুৰ্থ সাধাৰণ নিৰ্বাচনত দলৰ প্ৰাধান্য হ্ৰাস পোৱাত বহু কংগ্ৰেছী নেতাই দল ত্যাগ কৰি অন্য দলত যোগ দিয়ে যাক ভাৰতৰ ৰাজনৈতিক ব্যৱস্থাত আয়াৰাম গয়াৰাম হিচাপে আখ্যা দিয়া হয় এই দল ত্যাগ কংগ্ৰেছ দলৰ বাবে আন এক প্ৰত্যাহ্বান আছিল সংযুক্ত চৰকাৰ যেতিয়া কোনো এটা দলে নিৰ্বাচনত সংখ্যাগৰিষ্ঠতা লাভ কৰিব নোৱাৰে তেতিয়া একাধিক দল লগ হৈ চৰকাৰ গঠন কৰে যাক মৰ্চা চৰকাৰ বা সংযুক্ত চৰকাৰ বুলি কোৱা হয় নাইনটিন ছিক্সটি চেভেন চনৰ নিৰ্বাচনত ভাৰতৰ পোনপ্ৰথমবাৰৰ বাবে মৰ্চা চৰকাৰ গঠন হৈছিল বিভিন্ন দল একগোট হৈ গঠন কৰা এই মৰ্চা কংগ্ৰেছ দলৰ বাবে আন এটি প্ৰত্যাহ্বান হিচাপে থিয় দিছিল চিণ্ডিকেট ৰাজনীতি দলৰ সংগঠনক নিয়ন্ত্ৰণত ৰখা কংগ্ৰেছ নেতাৰ অনুষ্ঠানিক গোটক চিণ্ডিকেট বুলি কোৱা হয় সেই সময়ত কংগ্ৰেছক চিণ্ডিকেটৰ নেতৃত্ব প্ৰদান কৰা নেতাসকল আছিল কে কামৰাজ এছ কে পাটিল এন সঞ্জীৱা ৰেড্ডী অতুল ঘোষ ইত্যাদি এই চিণ্ডিকেটতে লাল বাহাদুৰ শাস্ত্ৰী আৰু ইন্দিৰা গান্ধীক প্ৰধানমন্ত্ৰী হোৱাত সহায় কৰিছিল কিন্তু পিছলৈ এই চিণ্ডিকেটৰ লগত ইন্দিৰা গান্ধীৰ মতানৈক্য হোৱাত দলটো ব্যাপক খেলিমেলিৰ সৃষ্টি হৈছিল কংগ্ৰেছৰ বিভাজন নাইনটিন ছিক্সটি চেভেন চনৰ চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ পাছত ইন্দিৰা গান্ধী আৰু চিণ্ডিকেটৰ মাজত হোৱা মতানৈক্যৰ ফলত নাইণ্টিন ছিক্সটি নাইন চনত কংগ্ৰেছ দল অ' আৰু কংগ্ৰেছ আৰ হিচাপে দুটা ভাগত বিভক্ত হয় এই বিভাজনক ভাৰতৰ ৰাজনীতি অতি গুৰুত্বপূৰ্ণ ঘটনা হিচাপে বিবেচিত হয় ওপৰত উল্লেখ কৰাবোৰেই হৈছে কংগ্ৰেছ দলে সন্মুখীন হোৱা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান ছাত্ৰ ছাত্ৰীসকল এইখিনিয়ে আছিল এই চেপ্তাৰৰ অন্তৰ্গত কুৱেশ্যন এনচাৰ তোমালোকে যদি ভিডিঅ'টো চাই ভাল পাইছা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা লগতে মোৰ ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা যদি কিবা অসুবিধা থাকে তেন্তে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ হ'ব পাৰিবা ধন্যবাদ